বাইক চলোৱা হেলমেটটো এই ধৰণৰ কামত ব্যৱহাৰ কৰিব পাৰি পাৰে পাৰে এইটো তাতে বমৰ জেকেট চেকেট আছে। এই পাইপৰ ঠিক সমীপতে এটা বগা পলিথিনত মেৰিয়াই ৰখা এটা সন্দেহজনক টোপোলা প্ৰথমে আৰক্ষীয়ে উদ্ধাৰ কৰিছিল আৰু সেই টোপোলাটো এই স্থানৰ পৰা আৰক্ষীয়ে প্ৰথমে দলিয়াই পেলাইছিল। আচৰিত কথা, আমি যোৱাকালি গান্ধী মণ্ডপত যিটো বোমা উদ্ধাৰ হোৱাৰ সময়ত আমি দেখিছিলোঁ আৰক্ষীয়ে লাঠিৰে খুচি খুচি খুটি খুটি তেওঁলোকে সেই বোমাটো উদ্ধাৰ কৰিছিল। আজিও আমি সেই একেই ধৰণৰ চৰিত্ৰ এখন দেখিবলৈ সক্ষম হৈছিলোঁ যে অসম আৰক্ষীৰ স্মাৰ্টনেছ, সেই প্ৰশ্নটোৰ কিন্তু উত্তৰ আজি এখন ছবিৰ জৰিয়তে প্ৰকাশ পাইছে। লাষ্টগেটৰ বোমাটো নিষ্ক্ৰিয় কৰাৰ বাবে বোমা বিশেষজ্ঞৰ দল আহিছিলে, অসম আৰক্ষীৰ জোৱান আছিলে। তেওঁলোকে মূৰত একোটা বাইক চলোৱা যি দুচকীয়া বাহনৰ হেলমেট থাকে সেই হেলমেট পৰিধান কৰি তেওঁলোকে ইয়াত তেওঁলোকে বোমা নিষ্ক্ৰিয় কৰাৰ বাবে তেওঁলোকে চেষ্টা অব্যাহত ৰাখিছে। একো ভয় নাই, এইবিলাক কিয় বাৰু ৰাইজৰ কাৰণে কাম কৰিব লাগিব, পুলিচৰ কাম ৰাইজৰ কাৰণে কৰিব লাগিব। হেলমেট পিন্ধি ধৰি লওক, হেলমেট আৰু তাতে বস্তু আছে, চিষ্টেম আছে। আমাৰ লাষ্ট গেট ফুটপাথৰ ওচৰত 1 ফুট তলত গাঁত খান্দি অতি সক্ৰিয়তা আইডি কিন্তু সংস্থাপন কৰি গ'ল আলফা স্বাধীনে, যাৰ স্থান নিৰূপণ কৰি দিলে আলফা স্বাধীনে। স্থান নিৰূপণ কৰি দিয়াৰ পিছত অসম আৰক্ষী দৌৰি আহিল, আহি তেওঁলোকে জংঘল কাটিলে, তেওঁলোকে মাটি কাটিলে, তাৰপিছত তেওঁলোকে ইয়াৰ পৰা বোমাটো উদ্ধাৰ কৰিলে। একো ভয় নাই, এইবিলাক কিয় বাৰু ৰাইজৰ কাৰণে কাম কৰিব লাগিব, পুলিচৰ কাম ৰাইজৰ কাৰণে কৰিব লাগিব। হেলমেট পিন্ধি ধৰি লওক, হেলমেট আৰু তাতে বস্তু আছে, চিষ্টেম আছে। আমাৰ মানে বাইক চলোৱা হেলমেটটো এই ধৰণৰ কামত ব্যৱহাৰ কৰিব পাৰি পাৰে পাৰে এইটো তাতে বমৰ জেকেট চেকেট আছে, জেকেট আছে, চিষ্টেম আছে। এইবোৰ ট্ৰেনিং এইটো আমাৰ ছাৰে বস্তুটো প্ৰেছ মিট দিয়াৰ পিছত আমি মাতিব নোৱাৰোঁ।